অৰুণোদয় আঁচনি আৰু ৰেচন কাৰ্ডক লৈ কেইবাটাও বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ডিচেম্বৰ মাহৰ পৰা অসমত 9 লাখ লোকে লাভ কৰিব অৰুণোদয় আঁচনি ধন। প্ৰতি বছৰে এই অৰুণোদয় আঁচনিৰ পৰিসৰ বৃদ্ধি পাই গৈ থাকিব বুলি ক'লে হিমন্ত বিশ্ব শৰ্মাই। ইপিনে অহা জানুৱাৰী মাহৰ পৰা অসমৰ 52 লাখ লোকক ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব। এই 52 লাখ লোকে জানুৱাৰী মাহৰ পৰাই পাব বিনামূলীয়া চাউল। ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালে 5 লাখ টকা পৰ্যন্ত চিকিৎসা ব্যয়ো লাভ কৰিব। 1 জানুৱাৰীৰ পৰা এই সুবিধা লাভ কৰিব ৰেচন কাৰ্ড থকা লোকসকলে। কেৱল ৰাজ্যৰ ভিতৰতে নহয় অসমৰ বাহিৰতো চিকিৎসাৰ ক্ষেত্ৰত বিশেষ সুবিধা পাব সেই পৰিয়ালসমূহে। ইপিনে 30 নৱেম্বৰৰ পৰা উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হোৱা ছাত্ৰসকলেও স্কুটি লাভ কৰিব। অহা বছৰ নতুনকৈ 25খন কলেজ নিৰ্মাণ কৰা হ'ব বুলিও হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে। অহা মাহৰ পৰা ৰাজ্যত কৃষকৰ পৰা পুনৰ ধান কিনিব চৰকাৰখনে। প্ৰতি কুইণ্টলত 2006 টকাকৈ দিব চৰকাৰে। অৰুণোদয় আঁচনি, ৰেচন কাৰ্ড, স্কুটি আৰু কৃষকক লৈ হিমন্ত বিশ্ব শৰ্মাই আজি কি ক'লে শুনক। যোৱা বছৰত আমি আৰম্ভ কৰিছিলোঁ অৰুণোদয় আঁচনি। এই অৰুণোদয় আঁচনিৰ জৰিয়তে আমি 830 টকা এটা এটা ফেমিলিলৈকে আমি দিয়াৰ বাবে আৰম্ভ কৰিছিলোঁ। চাওঁতে চাওঁতে এই অৰুণোদয়ক আমি 1250 টকালৈকে মাহত লৈ যাব পাৰিলোঁ আৰু অহা মাহৰ পৰা অসমত আৰু 9 লাখ পৰিয়ালক আমি অৰুণোদয় আঁচনি নতুনকৈ দিয়াৰ কাম আৰম্ভ কৰিম। দক্ষিণ কামৰূপৰো বহুত দুখীয়া পৰিয়াল উপকৃত হ'ব। চাওঁতে চাওঁতে অৰুণোদয় আঁচনি প্ৰত্যেক বছৰতে সি আগতকৈ ডাঙৰ হৈ গৈ থাকিব। আমাৰ ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছিলে যে আমাৰ ৰেচন কাৰ্ড নোপোৱা অসমত দুখীয়া মানুহ বহুত আছে। এইবাৰ আমি জানুৱাৰী মাহৰ পৰা অসমত নতুনকৈ 52 লাখ লোকক নতুনকৈ আমি বিনামূলীয়া চাউলৰ ৰেচন কাৰ্ড দিয়া কাম আৰম্ভ কৰিম। আমাৰ ৰাজ্যখনত বহুতো দৰিদ্ৰ লোক আছে যোনে চিকিৎসাৰ বাবে তেওঁলোকে প্ৰত্যেকটো পল প্ৰত্যেকটো খন চিন্তাত পাৰ কৰিব লাগে। এই বছৰৰ পৰা আমি সিদ্ধান্ত লৈছোঁ অহা 1 জানুৱাৰীৰ পৰা অসমত যিমান পৰিয়ালৰ হাতত ৰেচন কাৰ্ড থাকিব সকলোৱে চিকিৎসালয়ত 5 লাখ টকা পৰ্যন্ত বিনামূলীয়া স্বাস্থ্যৰ বাবে সেৱা সুবিধা ল'ব পাৰিব। অকল অসমতে নহয় অসমৰ বাহিৰত গৈও সেই সুবিধা তেওঁলোকে ল'ব পাৰিব। আজি আমি অসমৰ সমগ্ৰ অৰ্থনৈতিক ব্যৱস্থাটোক নতুনকৈ সুসজ্জিত কৰাৰ বাবে চেষ্টা কৰিছোঁ। আমাৰ ৰাজ্যৰ শিক্ষা খণ্ডক আমি সজাই পৰাই তোলাৰ বাবে প্ৰচেষ্টা কৰিছোঁ। যোৱা বছৰ আমি অকল ছোৱালীসকলক স্কুটি দিছিলোঁ, অহা 30 তাৰিখৰ পৰা হায়াৰ ছেকেণ্ডাৰীত প্ৰথমবাৰৰ বাবে ল'ৰাসকলকো আমি স্কুটি দিয়াৰ কাম আমি আৰম্ভ কৰিম। আমাৰ লক্ষ্য হৈছে যে অসমৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে যাতে হায়াৰ এডুকেশ্যনৰ তেওঁলোকে নিজক সংযোজিত কৰিব পাৰে। আমি অসমত প্ৰতি বছৰে নতুনকৈ মহাবিদ্যালয় নিৰ্মাণ কৰিছোঁ, বিদ্যালয় নিৰ্মাণ কৰিছোঁ আৰু আমাৰ ৰাজ্যখনক শৈক্ষিক দিশত ৰাজহুৱা শিক্ষা ব্যৱস্থাক আমি শক্তিশালী কৰি তোলাৰ বাবে আমি কাম কৰিছোঁ। অহা বছৰ ৰাজ্য চৰকাৰে 25খন নতুনকৈ কলেজ নিৰ্মাণ কৰিব আৰু বহু কলেজত বিজ্ঞান শাখা, কলা শাখা, বাণিজ্য শাখা প্ৰৱৰ্তন কৰিব। আমি ৰাজ্যৰ শিক্ষা ব্যৱস্থাটোক অসমৰ প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বাবে যাতে নিজৰ দুৱাৰমুখত শিক্ষা লাভ কৰিব পাৰে তাৰ বাবে আমি আজি নিৰন্তৰ প্ৰচেষ্টা হাতত লৈছোঁ। ছয়গাঁও মহাবিদ্যালয়ৰ ফালৰ পৰা মোক এখন স্মাৰকপত্ৰ দিয়া হৈছে। মই নিশ্চয় সেই স্মাৰকপত্ৰৰ কথাখিনিও মনত ৰাখিম আৰু সময়ত আপোনালোকে যাতে ভাল খবৰ পাব পাৰে তাৰ বাবে মই ব্যৱস্থা হাতত ল'ম। শ্ৰদ্ধাৰ ৰাইজ, আজি দক্ষিণ কামৰূপত মই মুখ্যমন্ত্ৰী দায়িত্ব লোৱাৰ পিছত প্ৰথমবাৰ অহাৰ মোৰ সৌভাগ্য হৈছিল। মা চণ্ডিকাৰ দেৱালয়ত মা চণ্ডিকাক প্ৰণাম কৰি আজি আমি অসমৰ কৃষি ক্ষেত্ৰৰ এক নতুন বুনিয়াদ নিৰ্মাণ কৰাৰ বাবে আগবাঢ়িছোঁ। মোৰ বিশ্বাস
আমার রাজ্যর কৃষকসকল আমার যিবিলাক আমি কৃষকসকলৰ বাবে কোম্পানি নির্মাণ কৰিছো পথাৰ পৰিচালনা সমিতি আত্মসহায়ক গোট সকলোৱে আমাৰ প্ৰাথমিক উৎপাদন লগত প্ৰচেছিং আৰু পেকেজিংৰ বাবে যাতে তেওঁলোকে আগবাঢ়ি আহে তাৰ বাবে মই পুনৰ আহ্বান জনাইছো শেষত মই অসমৰ কৃষকসকলক অনুৰোধ কৰিম যে অহা মাহৰ পৰা আমি ৰাজ্যত ধান ক্ৰয়ৰ কাম পুনৰ আৰম্ভ কৰিম 2000 টকা 2006 টকা আমি প্ৰতি কুইণ্টলত দিম কোনেও যাতে নিজৰ ধান কোনো কাৰণে যাতে কোনো মধ্যভোগীক নিদিয়ে তাৰ বাবে মই দৰহাই দৰহাই অনুৰোধ কৰি ভিৰো ৰিপৰ্ট টাইম 8